নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে মই জুনমণিয়ে মোৰ ইউটিউব চেনেলৰ অন্য এটি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি ভাবিলোঁ চুলিত হেনা কৰা ভিডিঅ' এটাকে কৰোঁ, আৰু এগৰাকী নতুন ষ্টুডেণ্ট আহি আছে, তাইকো দেখুওৱা হ'ব, সেইবাবে ভাবিলোঁ পাৰ্লাৰতে ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু মোৰ চুলিখিনিও মানে অকণমান বেয়া হৈ আছে, সেইবাবে ভাবিলোঁ মোৰ চুলিতে হেনাটো কৰোঁ। আৰু হেনাতনো কি কি মিক্স কৰিলে চুলিখিনি মানে হেনাত কি কি মিক্স কৰি চুলিত লগালে চুলিখিনিৰ কাৰণে ভাল হয়, তাকে আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ বুলি ভাবিলোঁ। আৰু মোৰ ভিডিঅ'টো সম্পূৰ্ণকৈ চাব, আৰু যদি মোৰ ভিডিঅ'টো চাই ভাল পায় তেতিয়াহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব। বলক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। এতিয়া আমি আৰম্ভ কৰোঁ হেনাখিনি মিক্স কৰিবলৈ। এইখিনি লৈছোঁ হেনা, মই ঘৰতে গুলি আনিছোঁ বাৰু হেনাখিনি। হেনাখিনি গুলোতে কি হ'ল, মই মানে যোৱা ৰাতিয়ে চাহ কৰিলোঁ, চাহত চেনিটেনি দিয়া নাই, কিন্তু চেনি দিলে নহ'ব, চাহপাতটো অকণমান বেছিকৈ দিব লাগিব। বেছিকৈ দি হেনাখিনিত মানে চাহটো ধুনীয়াকৈ দি গুলি ৰাতি তিয়াই থ'ব লাগিব। তাৰপিছত ঠিকছে গুলিব লাগিব মিহি হোৱাকৈ। তাৰপিছত ইয়াত মই মিক্স কৰিম এটা কণী, আৰু মিক্স কৰিম মই ঘৰৰ এইটো একদম লোকেল এল'ভেৰা। এইটো পাতটো সৰু হয়, ডাঙৰ হ'লে ভাল, তথাপিও নাই যদিও নাই কাৰণে এইটোকে মিক্স কৰিম। এনেকৈ আমি ডিমটো মিক্স কৰি ল'ম ধুনীয়াকৈ। কিছুমানে অকল কুহুমটো দিয়ে, মই কুহুমটো নাই দিয়া, গোটেইখিনিয়ে দি দিছোঁ একেবাৰে। লোকেল ডিম হ'লে ভাল, আৰু এতিয়া লোকেল ডিম নাই কাৰণে কিনি আনিছোঁ ডিমটো। এইটো ধুনীয়াকৈ হেনাখিনিৰ লগত মিক্স হৈ গ'ল। এতিয়া আমি মিক্স কৰিম এল'ভেৰা। এতিয়া এল'ভেৰা দিম। এল'ভেৰাৰ এই কাঁইটকেইডাল আমি কাটি ল'ম, একেবাৰে ইজি হয় উলিয়াবলৈ, ইমান বেছি টান নহয়। মিক্সিত দি দিলে মানেতো আৰু বেছি ভাল। এনেকৈ কৰি দিলেও মিক্সিত খুন্দি দিয়াৰ নিচিনাই হয়, ধুনীয়া মিহি হৈ যায়। সেইকাৰণে আমি এনেকৈয়ে দি দিছোঁ। এতিয়া যিমানে সৰহকৈ দিয়ে সিমানে ভাল চুলিখিনিৰ কাৰণে, মুখতো লগাব পাৰি এল'ভেৰা। মই অলপ সৰহকৈ দি দিছোঁ। প্ৰথমতে এল'ভেৰাডাল চিঙি আনোতে অকণমান এয়া দেখিছে নহয়, হালধীয়া হালধীয়া হৈ আছে যে, এই হালধীয়া অংশটো দিব নালাগে, এইটো অকণমান খজুৱতি হয়, সেইকাৰণে এইটো আমি কাটি পিনি পেলাই দিম। এল'ভেৰাটো খাব পাৰিলে বেছি ভালহে, কিন্তু অকণমান তিতা হয় যে চবেই খাব নোৱাৰে। মই কেতিয়াবা কেতিয়াবা ট্ৰাই কৰোঁ খাবলৈ, তথাপিও নোৱাৰোঁগৈ সিমান খাবলৈ, বহুত মানে তিতা হয় যে। সেইকাৰণে মুখতো লগালে ভাল আৰু চুলিত লগালেও ভাল। হেনা নহ'লেও ইভাগেও চুলিত লগাব পাৰে এল'ভেৰাটো, চুলিৰ গুৰিত লগাব পাৰে। ৰাতি লগাই থ'ব লাগে, নহ'লে বা ধোৱাৰ আগতে এল'ভেৰাটো লগাই চুলিটো ধুই দিলে চুলিটো বহুত চিল্কি হয়। এল'ভেৰাটো ধুনীয়াকৈ কাটি ল'লোঁ। কাটি ইয়াত এল'ভেৰা আৰু ডিম মিক্স কৰিলোঁ। পাৰিলে কফি পেকেট এটা মিক্স কৰি দিব পাৰিলে আৰু ভাল হয়, চুলিটো বহুত চিল্কি হয়। মই ইয়াত কফি দিয়া নাই, মই ইয়াত দিছোঁ চাহপাত। এনেকৈ হেনা কৰিলে চুলিটো আমাৰ বহুত মজবুত হয়, বহুত চিল্কি হয়, আৰু কিছুমানৰ চুলি বহুত ফটা থাকে যে, ফটাও বন্ধ হয়। সেইবাবে আমি এনেকৈ হেনাখিনি তৈয়াৰ কৰি ল'লোঁ। এতিয়া আমি এপ্লাই কৰিম চুলিত। এতিয়া আপোনালোক দেখোন চুলিতনো কেনেকৈ হেনাটো এপ্লাই কৰোঁ। আৰু এগৰাকী আমাৰ ষ্টুডেণ্ট আছে, তাইও চাব অকণমান, চাই পিনি সি
শিকিব তাই ভাবিলো মই নিজৰ চুলিতে মই লগাও আৰু তাইও শিকা হ'ব তো চাওক এতিয়া চুলিত আমি কেনেকৈ লগাওঁ ফেনাটো এইখিনি হৈ গ'ল Oh,
এনেকৈ হেনা কৰিলে এডালো চুলি বাকী নথকাকৈ গোটেই চুলিখিনিতে ধুনীয়াকৈয়ে লাগি যায়। এইফালে চাওক ধুনীয়াকৈ হেনা লাগি গ'ল চবতে, আৰু কাপোৰতো নালাগে, ধুনীয়াকৈ গোটেই চুলিখিনিতে লাগে আৰু কাপোৰতো নালাগে। সেইকাৰণে এনেকৈ লগালে বহুতে ভাল বুলি মই ভাবোঁ আৰু আপোনালোকেও এনেকৈ লগাব পাৰে হেনা। আৰু মোৰ চুলিত মানে যিখিনি এলোভেৰা লগাইছিলোঁ তাৰ পৰা অলপ থাকি গ'ল, এইফালে ইয়াতে মাছাজ কৰি আছে এইফালে ধুনীয়াকৈ। এলোভেৰাটো খাবও পাৰি আৰু চুলিটো লগাব পাৰি আৰু স্কিনৰ কাৰণেও বহুত ভাল, মুখত লগাই আপুনি মাছাজ কৰিব পাৰে, ৰাতি অলপ সময় লগাই থৈ দিবও পাৰে, সেইকাৰণে এলোভেৰাটো বহুগুণে ভাল। আৰু ভিডিঅ'টো চাই আপোনালোকে কেনেকুৱা বনাবলৈ নাপাহৰিব, আৰু যদি মোৰ ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে ভিডিঅ'টো লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব। তো আজিলৈ ভিডিঅ'টো ইমানতে, বাই বাই।